এইখন ট্ৰাক ইয়াতে ৰখিলে। ৰখাৰ পিছত ৰাতি নে দিনত, ৰাতি নে ৰাতি মোটামুটি কেইটা গম নাপাওঁ আমি, পিছফালৰ পৰা এখন ট্ৰাক আহি গেছত মাৰিলে। তাৰপিছত এইটো লিক হৈ আছে। এতিয়া ছাইডৰ যিখিনি মানুহ আপাংগিত হৈ আছে, পুলিচ ফায়াৰৰ গাড়ী আহি হ'লে এতিয়া ৰেডি হৈ আছে, ৰেডি ফল বন্ধ হৈছে। চবকে পুলিচে কৈ কৈ দিছে যে গেছ জ্বলাব নালাগে। গাড়ী ৰখি আছে, ফায়াৰ বেগ আছে, এই গেছৰ গাড়ীখনত মানে খুন্দম আছে ট্ৰাকখনে। কৈছে নাই সেইটো গম নাপাওঁ, কিন্তু দেখা হিচাপে হ'ব লাগে। ক'ত মানুহ যাব পৰা নাই, ক'ত মানুহ যাব পৰা নাই, গেছ লিক হৈ আছে। এতিয়া মানুহখিনি ওচৰৰ ভাত পানী খাব পৰা নাই, আমিও খোৱা নাই। মই ইয়াতে ডিউটি কৰোঁ পানী কোম্পানী। আমাৰ গাড়ী গেছ গাড়ীয়ে আহি দিয়া ৰাতি চক্ৰৱৰ্তী গাড়ী ব্ৰেক ডাউন ৱাইৰিং জল গিয়া চক্ৰৱৰ্তী মিটার টুট গিয়া না, মিটার টুটনে বন্ধ কর দিয়া। হ্যাঁ ওই লোক তো আয়া যে বন্ধ কিয়া সেইখন ট্ৰাক ইয়াতে ৰখিলে। ৰখাৰ পিছত ৰাতি নে দিনত, ৰাতি নে ৰাতি মোটামুটি কেইটা গম নাপাওঁ আমি, পিছফালৰ পৰা এখন ট্ৰাক আহি গেছত মাৰিলে। তাৰপিছত এইটো লিক হৈ আছে। এতিয়া ছাইডৰ যিখিনি মানুহ আপাংগিত হৈ আছে, পুলিচ ফায়াৰৰ গাড়ী আহি হ'লে এতিয়া ৰেডি হৈ আছে, ৰেডি ফল বন্ধ হৈছে। চবকে পুলিচে কৈ কৈ দিছে যে গেছ জ্বলাব নালাগে। গাড়ী ৰখি আছে, ফায়াৰ বেগ আছে, এই গেছৰ গাড়ীখনত মানে খুন্দম আছে ট্ৰাকখনে। কৈছে নাই সেইটো গম নাপাওঁ, কিন্তু দেখা হিচাপে হ'ব লাগে। ক'ত মানুহ যাব পৰা নাই, ক'ত মানুহ যাব পৰা নাই, গেছ লিক হৈ আছে। এতিয়া মানুহখিনি ওচৰৰ ভাত পানী খাব পৰা নাই, আমিও খোৱা নাই। মই ইয়াতে ডিউটি কৰোঁ পানী কোম্পানী। আমাৰ গাড়ী গেছ গাড়ীয়ে আহি দিয়া ৩৮৫ চক্ৰৱৰ্তী গাড়ী ব্ৰেক ডাউন ৱাইৰিং জল গিয়া চক্ৰৱৰ্তী মিটার টুট গিয়া না, মিটার টুটনে বন্ধ কর দিয়া। হ্যাঁ ওই লোক তো আয়া যে বন্ধ কিয়া।